হৰা বিছনাৰ ওপৰত থকা কাপোৰসোপা মালতী ইস্ত্ৰী কৰিছে। অ, তাইয়ে ইস্ত্ৰী কৰিছে। বা বৰ ভাল ইস্ত্ৰী কৰিছে দেই। তুমিহে কৈ থাকা তাই ইস্ত্ৰী কৰিব নাজানে বুলি। কাপোৰ গলা গোটেই ভালে ইস্ত্ৰী কৰিছে ৰব। অ, ইস্ত্ৰী তুহে আৰু ভাল নহয়। হা? কিয় ভাল? বৰ লাকাই আজিৰ খণ্ডটি উপভোগ কৰক নিশা 10 বজাত আপোনাৰ একমাত্ৰ প্ৰিয় চেনেল ৰঙত।